খুজাৰ পৰা পশ্চিম কাৰ্বিআলং জিলালৈ যোৱা যি মূল পথ সেই মূল পথ বৰ্তমান বন্ধ হৈ পৰিছে কিয়নো সেই মূল পথৰ সিংগাৰী বস্তি অঞ্চলত এনেদৰে এটা বিখাল আকাৰৰ গছ বাগৰি পৰা ৰাস্তাৰ বাগৰি পৰাৰ পৰিণতিত ইতিমধ্যে সেই পথছোৱা সম্পূৰ্ণ বন্ধ হৈ আছে আৰু স্থানীয় ৰাইজে দুচকীয়া বাহন চলাচলৰ কাৰণে কাষেৰে কিছু পথ তেওঁলোকে নিজে বনাই লৈছে যদিও মূল পথৰ ওপৰত এনেদৰে এই গছজোপা এতিয়াও পৰি আছে আৰু গছজোপা পৰি থকাৰ পৰিণতিত পশ্চিম কাৰ্বি আংলঙলৈ যোৱা লোকসকল ইতিমধ্যে আবদ্ধ হৈ পৰিছে বা পশ্চিম কাৰ্বি আংলঙৰ পৰা হোজাই দিশে অহা যিসকল লোক আছিলে সেইসকল লোকো ইতিমধ্যে আবদ্ধ হৈ আছে আমি দৃশ্য দেখুৱাইছোঁ এয়া সেই গছজোপা এই গছজোপা পৰি যোৱাৰ ফলত ইতিমধ্যে কাৰ্বি আংলঙ যোৱা সকলো পথ ইতিমধ্যে বন্ধ হৈ গৈছে কোনো ধৰণৰ যান বাহন কাৰ্বি আংলং দিশে যাবলৈ সক্ষম হোৱা নাই আৰু কাৰ্বি আংলঙৰ পৰা হোজাই লৈ অহা লোকসকলো ইতিমধ্যে আবদ্ধ হৈ পৰিছে বাহন দুয়ো দিশে বাহন ইতিমধ্যে বহুকেইখন বাহন ইতিমধ্যে আবদ্ধ হৈ গৈছে আৰু স্থানীয় লোক আছে কেতিয়া পৰিছে এইটোতো আমি নাজানো ছাৰ এইটো আমি এতিয়া আহিছোঁ এতিয়া আমি এইটো কাটি পেলাই ৰাস্তাটো ক্লিয়াৰ কৰি দিম আৰু বহু সময় আমি এই মাত্ৰ আহিছোঁ এইটো ছাৰে জানিব কিমান সময় কোনখিনিত পৰি আছে এইটো সিঙাৰী বস্তি এতিয়া মানে কি ৰাতিপুৱা যেতিয়া পৰিছে মই খবৰ দিলোঁ পি ডব্লিউ ডিও খবৰ দিয়া হৈছে আমাৰ ফৰেষ্টৰো খবৰ দিয়া হৈছে তাৰপৰা যিখিনি পাৰো ডাল কাটি অলপ কেয়াৰ কৰিলোঁ সৰু গাড়ী যোৱা এতিয়া এই গাড়ী ফচি যোৱাৰ কাৰণে এতিয়া অসুবিধা হৈ আছে আৰু চাৰিচকীয়া বাহনবোৰ যাব খৰিচা চাৰিচকীয়া বাহন গৈছিলে কিন্তু এই গাড়ীখন ফচাৰ কাৰণে মানে এতিয়া বৰ্তমান ৰাস্তা ব্লক হৈ আছে আৰু ৰাস্তাৰ ওপৰতে আছে ৰাস্তাৰ ওপৰতে আছে ৰাস্তাৰ ওপৰতে আছে গছজোপা আৰু আমি যদি পিছলৈ যদি দেখুৱাওঁ কিছু পথচাৰী আছে তেওঁলোকৰ সৈতেও আমি কথা পাতিম যে ইতিমধ্যে যিহেতু সিংগাৰী বস্তি অঞ্চলত এনেদৰে এজোপা গছ পৰাৰ পৰিণতিত এইসকল লোক ইতিমধ্যে যাতায়াত কৰিব দাদা ক'ত মই কাৰ্বি আংলং গৈ আছোঁ গছ পৰি থকাৰ কাৰণে যাব নাই নাই হয় বোলে বৰ অসুবিধা হৈছে যাতায়াতৰ বিৰাট অসুবিধা হৈছে একমাত্ৰ কাৰ্বি আংলং ৱেষ্ট কাৰ্বি আংলঙত আমাৰ নগাৰ হোজাই যিটো জিলাৰ একমাত্ৰ সংযোগী পথ হ'ল আমাৰ এইটোৱেই কিন্তু এতিয়া বহুত অসুবিধা হৈছে বহুত পলম হৈছে পথ হয় হয় বহুত অসুবিধা হৈছে বহুত অসুবিধা হৈ আছে কিয়নো ৰাইজে ইতিমধ্যে এই পথেৰে যাবলৈ সক্ষম হোৱা নাই আৰু অন্যান্য পথচাৰী আছে দাদা ক'ত যাব মই এইটো কুমৰাঘাটলৈ যাওঁ ৰাস্তা বন্ধ ৰাস্তাটো বন্ধ হৈছে অসুবিধা হৈ আছে এতিয়া কি কৰে গছ পৰাৰ কাৰণে হয় গছ পৰাৰ কাৰণে ৰাস্তাটো বন্ধ হৈ আছে ৰাতিপুৱাৰ পৰা পৰি আছিলে হয় ৰাতিপুৱাৰ পৰা পৰি আছিলে এতিয়ালৈকে মোকলাবলৈ একো কৰা নাই নাই একো কৰা নাই নিশ্চয়লৈ পথছোৱা মোকলাবলৈ একো ব্যৱস্থা গ্ৰহণ কৰা নাই আমি দেখুৱাই আছোঁ এনেদৰে সকলো লোক ইতিমধ্যে এনেদৰে আবদ্ধ হৈ আছে আৰু যিহেতু গছজোপা এনেদৰে পথছোৱাৰ মাজত এনেদৰে যিহেতু পৰি গৈছে আৰু পৰি ৰোৱাৰ পৰিণতিত এই সমগ্ৰ যি পথ সেই পথ ইতিমধ্যে বন্ধ হৈ আছে সকলো যান বাহন ইতিমধ্যে আবদ্ধ হৈ গৈছে বন বিভাগৰ লোক আহিছে তেওঁলোকে এই পথছোৱা মোকলাবলৈ তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে যদিও এই মুহূৰ্তলৈকে কিন্তু পথছোৱা মোকলাবলৈ সক্ষম হোৱা নাই জিতেন দা ওই